শ্যামলী কি হল মেঘাহাটৰ একো খা খবৰ নাই যে এতিয়ালৈকে ৰাতিপুৱা 11টা বজাতে ঘৰৰ পৰা ওলাই যোৱা আৰু এতিয়া 5টা বাজিল কিন্তু এতিয়ালৈকে ঘৰ আহি পোৱাহি নাই বাইকৰ ঘৰলৈ গ'ল বুলি ঘৰলৈ আহিবলৈ পাহৰিলে চাগে মই মন কৰি আছো নহয় বহুত দিনৰ পৰা তহঁতৰ ফুৰা চকাটো অলপ বেছি হৈছে মাইকী মানুহ হৈ যেতিয়া ঘৰত থাকিব লাগে কি হয় ইমান ফুৰা চকা সেইবোৰ মই একেবাৰে ভাল নাপাওঁ আৰু তহঁতৰ সেই পেন পেনী মজনী সেইজনীকো মই চাইহে আছোঁ তাই পঢ়া নকৰিবলৈ নাই নেকি হা কৈ জন্মদিন খাবলৈ যাব কৈ চাইকেল চলাবলৈ যাব দৰকাৰ নাই আজিৰ পৰা ক'তো যোৱাৰ মাইকী মানুহ হৈ যেতিয়া তহঁতে চবেই ঘৰত থাকিবি আৰু তাইকো ঘৰত থাকিবলৈ কবি এতিয়া আৰিতাক ফোন কৰ আৰু ক যে মই মাতিছোঁ সোনকালে ইমান দেৰিলৈকে থকাৰ কোনো প্ৰয়োজন নাই জন্মদিন খাবলৈ গৈছে মানিছোঁ কিন্তু ঘৰলৈ সোনকালে আহিব লাগে চাওঁতে চাওঁতে এতিয়া 8টা বাজিব কিন্তু এতিয়ালৈকে ঘৰ আহি পোৱাহি নাই মা সিহঁত আহিব নহয় ফোন কৰাৰ কোনো প্ৰয়োজন নাই আৰু মেঘাই নিজৰ বাইকৰ ঘৰলৈ গৈছে মইতো তাইক সোনকালে আহিবলৈ ক'ব নোৱাৰোঁ তাতে আজি জন্মদিন খাবলৈ গৈছে অলপতো পলম হ'বই বাদ দিয়ক মা সেইবোৰ চিন্তা কৰি নাথাকিব মেঘা বা আদিত্য অকলে যোৱা নাই নহয় তিনিওটা একেলগে গৈছে আহিব কিমানো দূৰ চুপ কথা নক'বি মই যিটো কৈছোঁ সেইটো কৰ এতিয়াই ফোন লগা আদিত্যক তই যদি কথা নাপাত তেনেহ'লে মই কথা পাতিম তাৰ লগত চাওঁচোন মোৰ কথা সি কেনেকৈ পেলাই ঘৰলৈ এতিয়াই আহিবলৈ ক মই কিবা মেচা কথা কৈছোঁ নেকি সঁচাকৈতো কৈছোঁ চাওকচোন এনেকৈ সেই মাতিলে মানে আহিবই নোৱাৰে আপুনি হ'লেও ব্যস্ত থাকে মই হ'লেও ব্যস্ত থাকোঁ এতিয়া আজি ইমান ভাল দিন এটা আমি চবেই একেলগে হৈছোঁ সেই কিমান ফূৰ্তি লাগিছে মনটো গোটেই ঘৰখিনি একেলগে হ'লেহে ভাল লাগে আকৌ এনেকৈ হয় নাই কওকচোন পিছে পেহী এইখন ঘৰতো আমি সকলোৱে লগ হ'লোঁ এতিয়া আমাৰ ঘৰতো লগ হ'ব লাগিব নহয় নে কি কয় মায়েতো আপোনাক সদায় মাতিয়ে আছে এতিয়া যাম তেনেহ'লে মা পাপাটো দেওবাৰে ফ্ৰী থাকিব ন দেওবাৰে যাম আমি চবেই তাতো একেলগে হ'ব লাগিব অঁ আস্থা ঠিকেই কৈছোঁ তই বিয়নি এটা কাম কৰিব দেওবাৰ মানে যাব দেওবাৰ গোটেইখিনি লগ হ'ম আকৌ সেইখন ঘৰত তেতিয়াহে ভাল লাগিব আকৌ ঠিক আছে বিয়নি যাম বাৰু মা আপা আইতা কি কৰিছা তোমালোকে ইয়াত অ' শুনা আকৌ তুমি যে বিয়াত দিয়া কাৰণে কেকটো আনিছিলা সেইটো কেতিয়া পাতি মানে তাহাঁতে অঁ মেঘাহঁতৰ কেকটোৰ কথা পাহৰিছিলোঁ নহয় আমি বৃষ্টি জীয়াতীয়ে এতিয়া কেকটো কাটিব দেই মেঘা বল বল ৰেডি কৰোঁগৈ দিনত আমি দিয়ে কেকটা কাটিলে এতিয়া তই দিয়ে কেকটো কাটিব কথাহঁতে বল বল সোনকালে বল ৰেডি কৰোঁ বস্তুবোৰ অঁ কৃষ্ণ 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 আৰু নোৱাৰোঁ আৰু দেই এনেকৈ থাকিবলৈ ইমানকৈ ভোক লাগিছেচোন এই মানুহবোৰ ক'ত গ'ল বাৰু একো এটা বনোৱা নাই নেকি খাবলৈ এনেকৈ ভোকে লাগিলে থাকিব লাগিব যেন পাইছোঁ আজি আৰু মেঘাজনী ফুৰিবলৈ গ'ল এতিয়ালৈকে অহা নাই তাইতো মানে জানিব লাগে যে মই ভোকে লগনে আছোঁ কিবা এটা বনাই দিওঁ নাই সেইকল তলত লগাই ঘূৰি ফুৰিব আৰু কি জানে কাক কওঁ বাৰু এতিয়া বনাবলৈ বাইদেউটো নবনাব অঁ মই পাহৰিছিলোঁ নে এই কাম কৰাজনী আছে নহয় আকৌ এই ভানুনে কি সেইজনী কৈছোঁ ক'ব পাৰিম মই আৰু তাইক ক'লে মানে ভাল হ'ব তাই নবনাওঁ বুলি ক'ব নোৱাৰিব কওঁগৈচোন তাইকে কিবা এটা বনাই দিবলৈ ইমান ভোক লাগিছে আৰু নোৱাৰো দেই এনেকৈ থাকিবলৈ সঁচাকৈ পায় একদম মৰি থাকিব লাগিব নহ'লে চব্জি কাটি কাটি আমনি লাগিছেচোন আকৌ দেখিলে নাকাটো অলপমান থৈ দিওঁ কম হ'লেও হ'ব একো নাই কিহনে ইমানকৈ খাব লাগে আকৌ এই আলহী পৰা কেতিয়ানো যাব জানো এই এই বুজিনি বৰ চাৰ আকৌ ইমান মুখখন চোকা আৰু একদম টাও টাওকৈ কথা কৈয়ে থাকে সেইজনী আছিলে কাৰণে নাযাওঁ মই লাগিলে আকৌ মোকো কিবা এটা কৈ দিব এই কাম কৰা মানে কাম কৰা ভাগি থাকিম সেইবোৰ মাজত সোমাবলৈ নাই আৰে বা নিজকে চিনি পোৱা নাইচোন মই ক'ত চিনি পাম হিৰো হিৰোৱে লাগিছেচোন সদায় যদি এনেকৈ হিৰো হিচাপে থাকিবলৈ পাওঁ তেতিয়াতো আৰু ভাল কথা হ'ব বাহ ক'বই নালাগে আৰু কিহে পায় মোক আজি ভালেই হ'ল আজিত আজি ঘৰত নাই অন্তত নিজকৈ এনেকুৱা এটা ৰূপত চাব পাইছোঁ কেনেবাকৈ যদি আদিত্যৰ জেগাটো মই ল'ব পাৰোঁ তেতিয়াতো মালামাল হৈ যাম বুদ্ধি এটা কৰিব লাগিব কিন্তু সময়ো লাগিব তাৰ কাৰণে গগন আদিত্যৰ ৰুমত তুমি কি কৰি আছা আপুনি মই মানে হেৰি আকৌ এই আদিত্য মানে আৰু একো কোৱাৰ প্ৰয়োজন নাই গগন তোমাক মই আজি এটা কথা কৈ দিওঁ নেক্সট টাইম আদিত্য ৰুমত এনেকৈ সোমাবলৈ চেষ্টাও নকৰিবা নিজৰ কাম কৰি থাকা লোকৰ ৰুমত এনেকৈ মনে মনে সোমাই থকাৰ কোনো প্ৰয়োজন নাই জীয়াতীয়া কি হ'ল বেটি একো নোকোৱা যে গিফ্টবোৰ চাবলৈ মন নাই চাবা নাই কোৱা প্ৰথমতে কাৰ গিফ্টটো চাওঁ ককা আইতাই কিনো দিলে সেইটোকে চাওঁ ন আমাৰ জীয়াতীয়া বেটি ককা আইতাই কি দিছে চাওঁ ব'লা সোনকালে চাম ব'লা
আমার জিয়াটিয়া বেটি কোনে পায়? হ্যাঁ কোনে পায়? চা আকৌ বেটি, ককা এতিয়া কি গিফট দিছে সোণৰ খাৰু? ৱাহ, দুইজনীয়ে দুডাল পিন্ধিব ন? চাচোন বেটি কেনেকুৱা লাগিছে? হা ভাল লাগিছেনে? হাঁহি দিয়া আকৌ বেটি, হাঁহি দিয়া, হাঁহি দিয়া, আমাৰ বেটিয়ে হাঁহিব ন? হাঁহি দিয়া। হয়তো আকৌ ককা এইটো গিফ্টটো চালি নহব নহয়, মাহীমহাৰ গিফ্টটো চাব লাগিব নে কি কোৱা? জিয়াতিয়া, এতিয়া আমি মাহীমহাৰ গিফ্টটো চাম ন? আমার জিয়াটি এক মহামাহি ইমান ধুনিয়া গিফট দিছে, বাবা হিরা আঙুঠি শুন। জিয়াটিয়া দেখি না মাহি মহাই কিমান মৰম কৰে না আমার বেটি কিজনী। জিয়াটিয়া হয় বুলি কোৱা, হয় বুলি কোৱা, মাহি মহাইটো এনেও মৰম কৰিব হয় নাই, ভাগিন কিজনীক আৰু মৰম নকৰিম নে? মা কি হ'ল, আপুনি এতিয়ালৈকে হোৱাগৈ নাই, টোপনি অহা নাই নেকি? যাওক যাওক শুই থাকক। কিয়, মই ইয়াত ৰৈ থকাৰ কাৰণে কিবা অসুবিধা হৈছে নেকি? মোৰ টোপনি ধৰা নাই, সেইকাৰণে মই ইয়াত ৰৈ আছোঁ। আদিত্য আৰু মেঘাক ফোন কৰিলিনে? আহিছে নাই তাহাঁতে? সোনকালে আহিবলৈ ক। অঁ মা, ফোন কৰিছিলোঁ, আহি আছোঁ বুলিয়ে কৈছিলে, পাবহি চাগে এতিয়া। অঁ মা আইতা, কি হ'ল এনেকৈ চাই আছোঁ যে আমাক? ভাত খালে নাই তোমালোকে? আমিতো বাৰু খাই আহিছোঁ জানানে, দিনতে অহাৰ কথা আছিল, আজিবাৰ ৰখালে আকৌ, হাঁহ মাৰিলে আকৌ আজি, সেইকাৰণে ভাতটো খাই আহিবলৈ ক'লে। যে আমাৰ আহোঁতে অলপ পলম হ'ব, তাৰপিছতে আপুনি ইমান খং কৰি আছে যে? আৰু মই মোৰ বাৰ ঘৰলৈহে গৈছোঁ, এনেই যোৱা নাই, ভাগিনৰ জন্মদিন আছিলে কাৰণেহে গৈছোঁ। অঁ আইতা, দেৰি হ'ল আৰু অলপ, আৰু ইমান ৰখাইছে, মানে কৈছে ৰাতি ভাতটো খাই যাব বুলি, কেনেকৈনো আহোঁ কওকচোন। হ'ব আৰু আইতা, ইমান খং কৰি নাথাকিবচোন, আপুনি এনেকৈ খং কৰি থাকিলে ভালে নালাগে। ঠিক আছে, আজিয়ে দি এনেকৈ দেৰি কৰিলি, আনদিনলৈ যাতে ইমান দেৰি নহয়, আৰু ইমানকৈ ফুৰা চকা কৰাৰো কোনো দৰকাৰ নাই, ঘৰত থাকিবি চাবি, কৈ যাবলৈ আছে দিনতে যাবি আৰু দিনে দিনে ঘৰ আহিব লাগিব। আদি শুনিলানে আইতাই কেনেকুৱা কথাবোৰ ক'লে? মই তাৰমানে এতিয়া ঘৰতে সোমাই থাকিব লাগিব, ক'তো যাব নোৱাৰিম। শুনা আদি, আইতাক সোনকালে ঘৰলৈ পঠাই দিবা, নালাগে আৰু আমাৰ ঘৰত থাকিবলৈ, মই ইমান দিন সহ্য কৰিব নোৱাৰোঁ। তোমাৰ আইতাই কথাবোৰ ক'বই নাজানে, কেনেকুৱাকৈ কয় নহয়, আৰু আইতাৰ মতেতো চলিব নোৱাৰোঁ মই। কি ক'লা মেঘা? আইতাক ঘৰলৈ পঠাই দিব লাগে, ইমান দিন তুমি সহ্য কৰিব নোৱাৰা, তুমি কি কৈছা এবাৰ ভাবি চাইছানে? আইতাৰ বিষয়ে এনেকুৱা কথা আৰু নেক্সট টাইম নক'বা মেঘা, কৈ দিলোঁ তোমাক। শুনা, আইতাৰ যিবোৰ কথা কৈছে ঠিকেই কৈছে, আৰু আইতাটো একো বেয়াকৈ কোৱাও নাই যে তুমি ইমান খং কৰিছা। আইতাৰ বিষয়ে একো বেয়াকৈ শুনিব নিবিচাৰোঁ মই, নক'বা মোক সেইবোৰ কথা। আইতাই মোৰ ঘৰত আছে, যিমান দিন থাকিব মন যায় সিমান দিনে থাকিব পাৰিব, মোৰ কোনো প্ৰব্লেম নাই, তাত তুমি মাত নামাতিবা। আদি, তুমি মোক ইমান ডাঙৰকৈ কথা ক'লা, আইতাৰ কাৰণে তুমি মোক ইমান ডাঙৰকৈ কথা কৈছা? শুনা আদি, মই এটা কথা কৈ দিওঁ, তোমাৰ আইতাই আলহী হিচাপত আহিছে যে আলহী হিচাপে থাকিবলৈ ক'বা, চব কথাতে মাত মতা কোনো দৰকাৰ নাই, মই তোমাৰ আইতাৰ মতে একেবাৰে চলিব নোৱাৰোঁ। মোক তোমাৰ মায়ে আজিলৈকে এনেকুৱা কথা কোৱা নাই, কিন্তু আইতাই প্ৰতিটো কথাতে ইমান ডাঙৰ ডাঙৰ কথা কয়, শুনিব মন নাযায় মোৰ। ভাতকেইটা খাই বৰ ভাল লাগিলেও একেবাৰে পেট ভৰি যোৱাকৈ খালোঁ। মা তই কেনেকুৱা বুলি খায়? কি হ'ল মা, কিবা ভাবি থকা যেন লাগিছে যে, কি ভাবি আছো কচোন, ময়ো শুনো। এই মেঘাজনীৰ কথাকে ভাবি আছোঁ, এইজনীৰ মুখখন বৰ বেছিকৈ চলিবলৈ লৈছে, অহা দিনাৰ পৰাই মন কৰিছোঁ নহয় তাও তাকে মাত লগায়, কিবা এটা কৰি তাইৰ মুখখন বন্ধ কৰিব লাগিব। অঁ কথাটো বাৰু তই ঠিকেই কৈছ, ময়ো বহুত দিনৰ পৰা মন কৰি আছোঁ, মুখখন বৰ বেছিকৈ চলিছে। মা তোৰ নাতি কিন্তু তোৰ হাতত এতিয়া নাই দেই, অলপ চাবি কথাবোৰ, মন দিবি, নহ'লে কিন্তু দিগদাৰ আছে।
হ'ব দে মা, মই শুগৈ আৰু, বৰ টোপনি ধৰিছে। কিন্তু কথাবোৰ অলপ ভাবি চাবি দেই, বাৰে বাৰে কৈ আছোঁ, পিছত কিবা এটা অসুবিধা হ'লে মোক আকৌ নক'বি।